হাই বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি বিশ্বখনিকৰ শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা। ময়ো ৱৰ্কশ্বপত পূজা ভাগ পাতিবলৈ লৈছোঁ। প্ৰভু বিশ্বকৰ্মাই যেন আমাক শক্তি দিয়ক, সকলো কাম নিয়াৰিকৈ কৰিব পাৰোঁ। জয় বাবা বিশ্বকৰ্মা। আগদিনাখনেই আমাৰ দোকান গোটেইখিনি চফা কৰি মেলি বস্তুবিলাক তাত লগাই পূজাৰ কাৰণে ৰেডি কৰি দিয়া হ'ল। এইখন হৈছে আমাৰ মাল অনা গাড়ীখন, আৰু য'ত মাল লৈও যাওঁ আমি দোকানৰ পৰা। তাৰপিছতে ইহঁতি কামতে লাগি আছে বাৰু। আমাৰ মিস্ত্ৰী কেইজন চব কামত লাগি আছে ধুনীয়াকৈ। তো এনেকেই সকলোৱে ধুনীয়াকৈ লাগি ভাগি দোকানখন চাফ চিকুণ কৰি হাত লগাই দিয়া হ'ল পূজাৰ কাৰণে। তো কাইলৈ বিশ্বকৰ্মা পূজা, তো এই পূজাৰ কাৰণে ধুনীয়াকৈ চব হাত লগাই মেলি আমি আজি যামগৈ। আৰু কাইলৈ সোনকালে ৰাতিপুৱা সকলোৱে গা পা ধুই আহি ধুনীয়াকৈ পূজাখন পাতিম বুলি আমি ভাবিছোঁ। তো ভগৱানে ভালে কুশলে আমাক ৰাখক, তাকে আমি কামনা কৰিছোঁ। পূজাৰ কাৰণে সকলো বজাৰ হৈ গ'ল। তো এইখিনি বজাৰ কৰি আনিলোঁ আমি। তো ভিডিঅ'টো নবনালোঁ বাৰু, কাৰণ বজাৰত বহুত ভিৰ, তাতে আকৌ ভিডিঅ' বনোৱাটো বৰ হেৰি নহয়। আৰু সকলো ধৰণৰ বজাৰ কৰাৰ উপৰিও মোৰ যিকেইজন খনিকৰ আছে পুৱাই আহি সকলো নিজৰ নিজৰ কামে কামে লাগিয়ে গ'ল। তো মই সিহঁতক একো ক'ব নালাগে, সিহঁতি নিজেই চব ধুনীয়াকৈ পৰিপাটিকৈ কৰি যায়। তো সেই গতিকে ভাল লাগে। তো চাওক কেনেকৈ নিজে নিজে সকলোৱে ধুনীয়াকৈ কামত লাগি আছে। বন্ধুসকল, মই ধুনীয়াকৈ ভিডিঅ' বনাবলৈ সময় নাপালোঁ। তো আপোনালোকৰ আগত ভাইটিয়ে অলপ ভিডিঅ' কৰিছিলে, তো সেইখিনিকে আপোনালোকৰ আগত দেখাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক।
আমাৰ দোকানৰ ওচৰৰে দাদাবোৰ কেইজনেও আমাক সহায় কৰি দিছে। আৰু এই পোৱালিকেইটালৈ চাওক কি কৰি আছে নহয়, চাবচোন আপোনালোকে ভিডিঅ'টোত ইহঁতি পোৱালিকেইটাই কি কৰি থাকিব।